ব্যাপক খহনীয়া ডুমডুমা বিজেপিত রূপেশ গোয়ালাৰ প্ৰাৰ্থিত্ব মানি লোৱা নাই ডুমডুমাৰ বিজেপি কৰ্মীয়ে। পঞ্চায়তৰ ৱাৰ্ড সদস্যসহ 150 শতাধিক বিজেপি কৰ্মীৰ কংগ্ৰেছ দলত যোগদান। বিজেপিৰ বহু নেতা কৰ্মীৰ কংগ্ৰেছ প্ৰাৰ্থী দুৰ্গা ভূমিজৰ সৈতে গোপন বুজাবুজি। কংগ্ৰেছৰ প্ৰাৰ্থিত্ব বিচাৰি নিশাৰ ভিতৰত বিজেপিৰ প্ৰাৰ্থিত্ব গ্ৰহণ কৰা চাহ শ্ৰমিক নেতা ৰূপেশ গোৱালাৰ পথ কণ্টকময় হোৱা পৰিলক্ষিত হৈছে। ডুমডুমাৰ বিজেপি নেতাকৰ্মীসকলে গোৱালাৰ প্ৰাৰ্থিত্ব মানি ল'ব পৰা নাই। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ মনোনয়ন পত্ৰ দাখিল কৰা শেষৰ দিনত ডুমডুমাৰ বৰ্তমানৰ বিধায়ক তথা কংগ্ৰেছ প্ৰাৰ্থী দুৰ্গা ভূমিজে বৃহৎ সংখ্যক সমৰ্থকৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতেই ডুমডুমাৰ ৰাজীৱ ভৱনত এক দলীয় সভাত অংশগ্ৰহণ কৰে। লক্ষণীয়ভাৱে উক্ত দলীয় সভাত বিজেপি দলৰ দুইগৰাকী পঞ্চায়ত ৱাৰ্ড সদস্যৰ লগতে 150 শতাধিক বিজেপি কৰ্মী আৰু একালৰ লাচিত সেনাৰ নেতা তথা বিজেপি দলৰ নেতা ৰাজীৱ বৰুৱা গেৰুৱা দল ত্যাগ কৰি কংগ্ৰেছ দলত যোগদান কৰে। শ্ৰমিক নেতা ৰূপেশ গোৱালাক দলে প্ৰাৰ্থিত্ব দিয়াৰ প্ৰতিবাদত বিজেপি দল ত্যাগ কৰি কংগ্ৰেছ দলত যোগদান কৰা বুলি বিজেপি কৰ্মীসকলে প্ৰকাশ কৰে। ইয়াৰ উপৰিও জানিবলৈ পোৱা মতে ৰূপেশ গোৱালাৰ দলীয় প্ৰাৰ্থিত্ব মানি ল'ব নোৱাৰি ডুমডুমাৰ বহু বাঘা বাঘা বিজেপি নেতাকৰ্মীয়ে কংগ্ৰেছ প্ৰাৰ্থী দুৰ্গা ভূমিজৰ সৈতে গোপন বুজাবুজি ৰক্ষা কৰি আছে। প্ৰশ্ন হৈছে বিজেপি প্ৰাৰ্থী ৰূপেশ গোৱালাই দলৰ নেতাকৰ্মীৰ সমৰ্থন লাভ কৰাত সফল হ'বনে? বিধায়ক হোৱাৰ বহুদিনীয়া সপোন পূৰণ কৰাত এইবাৰো ব্যৰ্থ হ'ব নেকি? নিশ্চিতভাৱে জয় 100% নিশ্চিত। এইকাৰণে যে যেতিয়া আমি যোৱা গুৱাহাটীৰ পৰা যেতিয়া আমি সমষ্টিলৈ আহিছিলোঁ, বিপুল লোক এটা আদৰণি জনাইছিল আৰু তাৰ পৰা প্ৰমাণ হৈছিল যে জনসাধাৰণ যথেষ্ট উৎফুল্লিত হৈছে টিকেট পোৱাৰ কাৰণে। তাৰে প্ৰমাণ 27 তাৰিখে যিটো ভোটগ্ৰহণ, তাত কংগ্ৰেছে সৰ্বাধিক ভোট পাব, বিপুল ভোটত আমি জয়লাভ হ'ম, এয়া প্ৰমাণ কৰিছে। আচলতে আমি বিগত দিনটোত ভাল কাম কৰিছোঁ, সেইকাৰণে আদৰণি লৈছে, আদৰণি ল'ব। ধৰ্মনিৰপেক্ষ এখন ৰাষ্ট্ৰত ধৰ্মনিৰপেক্ষ এটা ৰাজনীতিক দল কংগ্ৰেছক ভোট দিবৰ কাৰণে মানুহ ৰৈ আছে আৰু আজি তেনেকৈ এটা অৱস্থাত কংগ্ৰেছৰে নেতা ৰূপেশ গোৱালা তেওঁ দিশপুৰ চলো, শ্ৰমিক গৰ্জন ইত্যাদি কৰি পেলাই তেওঁ শ্ৰমিকক, অসমৰ শ্ৰমিকক তেওঁ বন্ধকত ৰাখি সাধাৰণ এটা টিকেট, সাধাৰণ বিজেপিৰ টিকেট এটা লৈ আহি তেওঁ শ্ৰমিকক এটা বন্ধকত ৰাখি পেলাই যিটো ব্যৱস্থা কৰিলে, তাৰ চৰিত্ৰ, তাৰ মুখা পিন্ধা, তেওঁৰ যিটো ধগাবাজ নেতা শ্ৰমিক ৰাইজে বুজি পাইছে, ইয়াক জবাব দিবৰ কাৰণে 27লৈ হাত টঙালি বান্ধিছে, সেইকাৰণে ভোট সৰ্বাধিক পাম। আজি আপুনি বিজেপি দলৰ বহুসংখ্যক লোক আজি আপোনাৰ দললৈ আহিছে, প্ৰায় 150 মানুহে 2জন ৱাৰ্ড মেম্বাৰ, আমাৰ তাত যোগাযোগ চলি আছে। আমি খুব কম দিনৰ ভিতৰত আৰু সৰ্বাধিক মানুহক আমি যোগদান কৰাম বা কৰিবলৈ আহিব, উইলিংলি আহিছে, আমি কাকো আমন্ত্ৰণ জনোৱা নাই, আমাৰ ওচৰত আহিছে। তো আজি 150 মানুহে 150 বিজেপি, 2জন ৱাৰ্ড কমিশনাৰ আছে, মানুহৰ পঞ্চায়তত 150 মানুহে যোগদান কৰিছে। আমি তেওঁলোকক আদৰণি জনাইছোঁ, ফুলাম গামোচা পিন্ধাইছোঁ আৰু তেওঁলোকে দৃঢ়তাৰে কৈছে এইবাৰ বিজেপিৰ উৎখাত কৰিব লাগিব। তেওঁলোকৰ আচলতে সবকা সাথ সবকা বিকাশ এইটো সাধাৰণতে নহয়, শ্ৰমিকৰ সাথ তেওঁলোকৰ বিকাশৰ হোৱা নাই বুলি কৈছে। আৰু তেওঁলোকে কৈছে যে তেওঁলোকৰ ধৰ্মনিৰপেক্ষ এটা ব্যৱস্থা হ'ব লাগিছে, সেইটো হোৱা নাই, উন্নয়ন হোৱা নাই, সেইকাৰণে তেওঁলোকে বিজেপি এৰি কংগ্ৰেছৰ আস্থা আৰু বিশ্বাসৰ ওপৰত বিশ্বাস ৰাখি তেওঁলোকে যোগদান কৰিছে কংগ্ৰেছ। ডুমডুমাৰ পৰা ললিতা তে ৰিপৰ্ট, নিউজ নেক্সট। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়, অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকতজিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।